নিশ্চয়কৈ পৰিচাক মই যোৰাবাটৰ যি 9 মাইল সেই 9 মাইলত উপস্থিত আছোঁ আৰু 9 মাইলতো পানী আচলতে যি ৰাজপথ নেশ্যনেল হাইৱে এই নেশ্যনেল হাইৱেতে আচলতে পানী হৈছে একাঠু পৰ্যন্ত পানী হৈছে যাৰ ফলত যি উজনি নামনি যি আচলতে যাতায়াত সেই যাতায়াত ব্যাহত হৈ পৰিছে কিন্তু ঘণ্টা ঘণ্টা ধৰি এই যিসমূহ যান বাহন আছে সেই যান বাহনসমূহ এনেদৰে আচলতে তেওঁলোকে পথৰ মাজতে পথতে আবদ্ধ হৈ পৰিছে কিয়নো যোৰাবাটতো 9 মাইলৰ সমান্তৰালভাৱে যোৰাবাটতো আছে যথেষ্ট পানী 9 মাইল যোৰাবাটত পানী গাড়ী পৰ্যন্ত উপঙি থকাৰ দৃশ্য পৰিলক্ষিত হৈছে যোৰাবাটৰ তেনেস্থলত আচলতে যিসমূহ উজনিৰ ফালৰ পৰা যিসমূহ গুৱাহাটী অভিমুখে যিসমূহ বাহন আহিছে সেই বাহনসমূহ যোৰাবাটৰ আগতেই ৰখাই দিয়া হৈছে বা যিসকল যান বাহন আৰক্ষী আছে যান বাহন আৰক্ষীও ৰখাই দিছে সেই বাহনসমূহ গুৱাহাটী অভিমুখে আহিবলৈ দিয়া নাই আৰু তাৰ সমান্তৰালভাৱে যিসমূহ গুৱাহাটী অভিমুখে গুৱাহাটীৰ পৰা যিসমূহ বাহন গৈছে নামনিৰ উজনিৰ অভিমুখে যিসমূহ গৈছে বা মৰিগাঁও নগাঁও আদি কৰি সেই দিশেৰে যিসমূহ বাহন গৈছে সেই বাহনসমূহৰ আচলতে এই পথৰ মাজতে আবদ্ধ হৈ পৰিছে আৰু ঘণ্টা ঘণ্টা সময় ধৰি তেওঁলোকে আবদ্ধ হৈ আছে কিয়নো যিহেতু যোৰাবাটত পানী তাৰ সমান্তৰালভাৱে যোৰাবাট নাপাওঁতেই 9 মাইলতো পানী একাঠু পৰ্যন্ত পানী আৰু যান বাহন আৰক্ষীয়েও যথেষ্ট তেওঁলোকে আচলতে এই যান বাহনসমূহ নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছে তেওঁলোকে পথৰ মাজত ঘণ্টা ঘণ্টা ধৰি আবদ্ধ হৈ আছে তেনেস্থলত যান বাহন আৰক্ষীয়েও তেওঁলোকে যিমান পাৰে চেষ্টা কৰিছে যে যিকোনো প্ৰকাৰে আচলতে এই যান বাহনসমূহ নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছে তাৰ সমান্তৰালভাৱে ৰাজপথ খালী কৰিবলৈ চেষ্টা কৰিছে আৰু আমি কিছু দৃশ্য দেখুৱাইছোঁ 9 মাইলৰ যি খানাপাৰাৰ পৰা কিছু আগত 9 মাইলৰ দৃশ্য দেখুৱাইছোঁ যি হাইৱে আছে হাইৱেত আচলতে এনেদৰে পানী হৈছে একাঠু পৰ্যন্ত পানী হৈছে যাৰ ফলত যান বাহন যাব পৰা নাই আৰু তাৰ সমান্তৰালভাৱে যি পানী যোৱাৰ ক্ষেত্ৰত ৰাজপথৰ পৰা পানী আঁতৰাই দিয়াৰ ক্ষেত্ৰত আছে যি যেনেদৰে নলা নিৰ্মাণ কৰা হৈছিল নলা ওপৰেৰে পানী বৈছে তেনেস্থলত ৰাজপথত পানী হোৱাটো স্বাভাৱিক আৰু ৰাজপথত পানী হৈছে আৰু এফালে যিহেতু মেঘালয়ৰ যিসমূহ পাহাৰ আছে সেই পাহাৰৰ পৰা বৈ আহিছে পানী আৰু তাৰ সমান্তৰালভাৱে তাৰ বিপৰীত দিশে অসমৰ যিসমূহ পাহাৰ আছে সেই পাহাৰৰ পৰা বৈ আহিছে আৰু মাজত যিহেতু ৰাজপথটো আৰু ৰাজপথটোত একাঠু পৰ্যন্ত পানী হৈছে আৰু যাৰ ফলত যিসমূহ যান বাহন চলাচল কৰিছে যিসকল লোক অহা যোৱা কৰিছে সেই লোকসকলৰ যথেষ্ট সমস্যাৰ হৈছে আৰু তেনেস্থলত সেই লোকসকলে যাতায়াতৰ বাবে যথেষ্ট তেওঁলোকৰ সমস্যাৰ সন্মুখীন হৈছে আৰু আমি যদি সম্ভৱো হয় আমি ডিভাইডাৰত আছোঁ আৰু ডিভাইডাৰৰ পৰাই যিসকল লোকক আমি সুধিব পাৰোঁ তেওঁলোকক কিছু কথা সুধিব পাৰোঁ আমি চেষ্টা কৰিম কিন্তু তাৰ সমান্তৰালভাৱে ইফালৰ দৃশ্যটো দেখুৱাবলৈ চেষ্টা কৰিম মই সতীৰ্থ অমিত সেন আছে অমিত সেনে দেখাব যাওক ৰাজপথটো যলৈ চাই আচলতে তালৈকে এই বাহনসমূহ আবদ্ধ হৈ পৰিছে কিছু তেওঁলোকে চলাচল কৰিছে যদিও বহু সময় ধৰি তেনেদৰেই তেওঁলোকে আবদ্ধ হৈ থাকিব লগা হৈছিল আৰু ইতিমধ্যে 2টা বজাতে যিহেতু এজাক বৰষুণ পৰিছিল ঠিক এঘণ্টা সময় ধৰি এই বৰষুণ জাক পৰিছিল তাৰ পিছৰে পৰাই অৰ্থাৎ সেই সময়ৰ পিছৰে পৰাই যোৰাবাটত পানী হৈছে এককাল পৰ্যন্ত পানী হৈছে তাৰ সমান্তৰালভাৱে 9 মাইলত পানী হৈছে আৰু যিহেতু আমি 9 মাইলৰ দৃশ্য দেখুৱাইছোঁ আৰু আমি কিছু যান বাহন আৰক্ষীসকলৰ সৈতেও আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম দাদা যদি সম্ভৱ হয় কিছু আপোনাৰ সৈতে অলপ কথা পাতোঁ তেওঁলোকে নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰি আছে আৰু তেওঁলোকে যিমান পাৰে নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছে আৰু বাহনসমূহ এনেদৰে আচলতে পথৰ মাজত আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ